আজি আমি ইয়াত তামোলপুৰ জিলা BPF আৰু গৰিচৰ ব্লক BPFৰ যুটীয়া উদ্যোগত ভাৰতৰ 75 সংখ্যক গণৰাজ্য দিৱস ৰাজহুৱাভাৱে অনুষ্ঠিত কৰিছোঁ। আমি ইয়াত সাংস্কৃতিক অনুষ্ঠান ৰাখিছোঁ। ৰাষ্ট্ৰীয় পতাকা উত্তোলনৰ পিছতে জ্যেষ্ঠ নাগৰিকসকলক আমি সম্বৰ্ধনা জনাইছোঁ। গৰিচৰ যি জ্যেষ্ঠ নাগৰিক সন্থা তাক আমন্ত্ৰণ জনাইছোঁ আৰু এই অনুষ্ঠানত জ্যেষ্ঠ নাগৰিক সন্থাৰ সাধাৰণ সম্পাদক অভিনয় ৰায় সমন্বিতে বিভিন্ন বিদ্যালয়ৰ প্ৰাক্তন শিক্ষাগুৰুসকল আহি উপস্থিত হৈছে, দলীয় কৰ্মকৰ্তাসকল আহি উপস্থিত হৈছে আৰু আমি আজিৰ এই সন্ধিখনত যিটো গণৰাজ্য দিৱসৰ যিটো গুৰুত্ব, গণতান্ত্ৰিক মূল্যবোধৰ যিটো গুৰুত্ব, এই গুৰুত্ব অলপ প্ৰচাৰ আৰু প্ৰসাৰ হওক বুলি পেলাই এই গণৰাজ্য দিৱসটো ৰাজহুৱাভাৱে ইয়াত আমি গৰিচৰ PWD IB-ত অনুষ্ঠিত কৰিছোঁ আৰু আমি এই কাৰ্যসূচীৰ জৰিয়তে আশা ৰাখিছোঁ যিটো ভাৰতবৰ্ষৰ গণতান্ত্ৰিক যিটো ব্যৱস্থাপনা, এই গণতান্ত্ৰিক ব্যৱস্থাপনা যাতে শক্তিশালী হয়, নিৰপেক্ষ হয়, দেশৰ শাসন ব্যৱস্থা সকলো জনগণৰ কাৰণে, সকলো ৰাইজৰ কাৰণে, সকলো শ্ৰেণীৰ ৰাইজৰ কাৰণে যাতে মানে ক্ষমতা, আইন এইবিলাক যাতে মানে উপলব্ধ হয়, সমান হয় সকলোৰে কাৰণে, এই আশা মই এই গণৰাজ্য দিৱসত ৰাখিছোঁ। নমস্কাৰ দেই, আজি আমি ইয়াত তামোলপুৰ জিলা BPF আৰু গৰিচৰ ব্লক BPFৰ যুটীয়া উদ্যোগত ভাৰতৰ 75 সংখ্যক গণৰাজ্য দিৱস ৰাজহুৱাভাৱে অনুষ্ঠিত কৰিছোঁ। আমি ইয়াত সাংস্কৃতিক অনুষ্ঠান ৰাখিছোঁ। ৰাষ্ট্ৰীয় পতাকা উত্তোলনৰ পিছতে জ্যেষ্ঠ নাগৰিকসকলক আমি সম্বৰ্ধনা জনাইছোঁ। গৰিচৰ যি জ্যেষ্ঠ নাগৰিক সন্থা তাক আমন্ত্ৰণ জনাইছোঁ আৰু এই অনুষ্ঠানত জ্যেষ্ঠ নাগৰিক সন্থাৰ সাধাৰণ সম্পাদক অভিনয় ৰায় সমন্বিতে বিভিন্ন বিদ্যালয়ৰ প্ৰাক্তন শিক্ষাগুৰুসকল আহি উপস্থিত হৈছে, দলীয় কৰ্মকৰ্তাসকল আহি উপস্থিত হৈছে আৰু আমি আজিৰ এই সন্ধিখনত যিটো গণৰাজ্য দিৱসৰ যিটো গুৰুত্ব, গণতান্ত্ৰিক মূল্যবোধৰ যিটো গুৰুত্ব, এই গুৰুত্ব অলপ প্ৰচাৰ আৰু প্ৰসাৰ হওক বুলি পেলাই এই গণৰাজ্য দিৱসটো ৰাজহুৱাভাৱে ইয়াত আমি গৰিচৰ PWD IB-ত অনুষ্ঠিত কৰিছোঁ আৰু আমি এই কাৰ্যসূচীৰ জৰিয়তে আশা ৰাখিছোঁ যিটো ভাৰতবৰ্ষৰ গণতান্ত্ৰিক যিটো ব্যৱস্থাপনা, এই গণতান্ত্ৰিক ব্যৱস্থাপনা যাতে শক্তিশালী হয়, নিৰপেক্ষ হয়, দেশৰ শাসন ব্যৱস্থা সকলো জনগণৰ কাৰণে, সকলো ৰাইজৰ কাৰণে, সকলো শ্ৰেণীৰ ৰাইজৰ কাৰণে যাতে মানে ক্ষমতা, আইন এইবিলাক যাতে মানে উপলব্ধ হয়, সমান হয় সকলোৰে কাৰণে, এই আশা মই এই গণৰাজ্য দিৱসত ৰাখিছোঁ।